ক্লাছ 9, 10 আৰু 12ৰ 25,000ৰ অধিক ছাত্ৰ-ছাত্ৰীয়ে এতিয়া জ্ঞান পাণ্ডা এপত শিকি আছে। উচ্চ মানদণ্ডৰ শিক্ষাৰ বাবে এতিয়াই ডাউনলোড কৰক জ্ঞান পাণ্ডা এপ। আজি আমি তোমালোকৰ ত্ৰিভুজ অৰ্থাৎ ট্ৰায়াংগল চেপ্টাৰটো আৰম্ভ কৰিম। এতিয়া এই ত্ৰিভুজ চেপ্টাৰটো বহুত লৰা-ছোৱালীয়ে, বহুত ভাল ভাল লৰা-ছোৱালীয়ে টান পায় আৰু ভয় কৰে। কিন্তু মই তোমালোকক এই ত্ৰিভুজ চেপ্টাৰটো বহুত সহজে বুজি পাব পৰাকৈ শিকাই দিম আৰু তোমালোকে এই ভিডিঅ'খিনি চোৱাৰ পিছত ত্ৰিভুজৰ ওপৰত পৰীক্ষাত অহা সকলোখিনি প্ৰশ্ন কৰিবলৈ সক্ষম হ'বা। এতিয়া আমি ত্ৰিভুজৰ বিভিন্ন ধৰ্মৰ বিষয়ে জনাৰ আগত সর্বসম চিত্র কি আর সদৃশ চিত্র কি এই বিষয়ে আমি জানিব লাগিব। এতিয়া সর্বসম শব্দটির অর্থ কি? সর্ব, সর্ব মানে কি? সকলো, সম মানে সমান। অর্থাৎ দুটা চিত্রক সর্বসম বুলি কোৱা হয় যদিহে চিত্র দুটা সকলো ক্ষেত্রতে এটা আনটোর লগত সমান হয়। এতিয়া কথাটো আমি ভালকে বুজি পাবলে ধৰি লোৱা মই দুটা বৃত্ত ললো, এটা হল এটো বৃত্ত আৰু এটা হল এটো বৃত্ত, হলনে? এতিয়া এই বৃত্ত দুটা সর্বসম। কিয় সর্বসম? কারণ চোৱা, এই বৃত্ত দুটা দেখাত একে, হয়নে? ইহঁতৰ আকাৰ একে, হয়নে? ইহঁতৰ আকৃতি একে। আৰু মই যদি এই বৃত্তটোৰ এটা কপি বনাই, এটা কপি বনাই যদি মই এই দ্বিতীয় বৃত্তটোৰ ওপৰত এনেকে দি দিওঁ, তেতিয়া কি হৈ যাব? এই দুয়োটা বৃত্তই কি হৈ গৈছে? মিলি গৈছে, হয়নে? এটা আনটোৰ ওপৰত সম্পূৰ্ণৰূপে মিলি গৈছে। কিয় মিলি গৈছে? কাৰণ এই দুয়োটা বৃত্তই হৈ গ'ল কি? সর্বসম। অর্থাৎ ইহঁত সকলো ফালৰ পৰাই সমান। বুজি পাইছা যে দুটা চিত্ৰ সর্বসম হ'ব যদিহে সিহঁতৰ আকাৰ, হয়নে? এই বৃত্ত দুটাৰ আকাৰ একে, হয়নে? আকাৰ মানে চাইজ, হয়নে? চাইজ একে, হয়নে? আকাৰ একে, তদুপৰি ইহঁতৰ আকৃতি একে। দুয়োটা বৃত্তাকাৰ, হয়নে? গতিকে আমি ক'ব পাৰোঁ যে দুটা চিত্ৰ সর্বসম হ'ব যদিহে সিহঁতৰ আকাৰ আৰু আকৃতি একে হয়, হয়নে? একে হয়। ঠিক তেনেকে যদি মই দুটা ত্ৰিভুজ লওঁ, এটা ত্ৰিভুজ এটো আৰু এটা ত্ৰিভুজ এটো, হ'লনে? এতিয়া এই ত্ৰিভুজ দুটাও আমি দেখিলে কেনেকুৱা লাগিছে? দুয়োটা ত্ৰিভুজৰে আকাৰ একে, হয়নে নহয়? দুয়োটা ত্ৰিভুজে সমান ঠাই আগুৰি আছে আৰু দুয়োটা ত্ৰিভুজৰে কি? আকৃতিটো একে, হয়নে? একে আকৃতি দুয়োটা। এতিয়া যদি মই এই ত্ৰিভুজটোৰ এটা কপি কৰি, কপি বনাই, এইটো ত্ৰিভুজৰ যদি মই এটা কপি বনাই এই ত্ৰিভুজটোৰ ওপৰত মই দি দিওঁ, কি হ'ব? দুয়োটা ত্ৰিভুজ একেলগে মিলি গৈছে, হয়নে? দুয়োটা ত্ৰিভুজ মিলি গৈছে। অৰ্থাৎ কি? এই ত্ৰিভুজ দুটা সর্বসম, হয়নে? সর্বসম। কিয়? কাৰণ এটা আনটোৰ ওপৰত সম্পূৰ্ণৰূপে মিলি যায়, অৰ্থাৎ ইহঁতৰ আকাৰ আৰু আকৃতি একে, হয়নে? বুজি পাইছা সর্বসম কি, হ'লনে? এতিয়া ঠিক তেনেকে মই দুখন ছবি ললো, ধৰা এখন এখন ছবি আৰু এখন এখন ছবি, হ'লনে? এতিয়া এই দুয়োখন ছবি মন কৰা, এই দুয়োখন ছবি একে, হয়নে? একে যেন লাগিছেনে? ইহঁতৰ আকাৰ একে, হয়নে? ইহঁতৰ চাইজ একে, আকৌ ইহঁতৰ আকৃতিটো একে, হয়নে? আকৃতিটো একে। এই ছবি দুখনৰো যদি মই এটা কপি বনাই আনখনৰ ওপৰত মই দি দিওঁ, তেতিয়া কি হয়? ইহঁত সম্পূৰ্ণৰূপে মিলি যায়, অৰ্থাৎ এই ছবি দুখনো কি? সর্বসম। এই চিত্ৰ দুটাও সর্বসম। তেতিয়াহ'লে আমি গম পালোঁ যে সর্বসম চিত্ৰ কোনবিলাক? যে যিবিলাক চিত্ৰৰ আকাৰ আৰু আকৃতি একে, হয়নে? সিহঁতৰ চাইজ সমান হ'ব লাগিব আৰু সিহঁত দেখিবলৈও একে হ'ব লাগিব। আকাৰ আৰু আকৃতি একে হ'লে সেই দুটা চিত্ৰক কি বুলি কয়? সর্বসম বুলি কোৱা হয়, হ'লে? এতিয়া আমি সদৃশ চিত্ৰনো কি চাওঁ আহা। সদৃশ চিত্ৰনো কি, হ'লে? ধৰি ললোঁ মই এটা বৃত্ত ললোঁ, এইটো, ঠিক আছে? মই এটা বৃত্ত ললোঁ, আকৌ মই আৰু এটা বৃত্ত এইটো ললোঁ। এতিয়া চোৱা, এই বৃত্তটো আমাৰ ডাঙৰ বৃত্ত, হয়নে? আৰু এই বৃত্তটো কি? আমাৰ সৰু বৃত্ত, হয়নে? আকাৰত এই বৃত্তটো সৰু, হয়নে? এতিয়া ইহঁত দুটা সর্বসম হ'ব নেকি? নহয়, হয়নে? কিয় নহয়? চোৱা, এই বৃত্তটোৰ আকাৰ আমাৰ ডাঙৰ, হয়নে? এই বৃত্তটোৰ আকাৰ আমাৰ সৰু, অৰ্থাৎ ইহঁত দুটাৰ আকাৰ একে নহয়, হয়নে? যদিও ইহঁতৰ আকৃতিটো একে, হয়নে? ইহঁতৰ আকৃতিটো বৃত্তাকাৰ, হয়নে? তো ইহঁত দুয়োটাৰ আকৃতিটো যদিও একে, কিন্তু কি হৈছে? এই বৃত্তটো আমাৰ ডাঙৰ আৰু এই বৃত্তটো আমাৰ সৰু, অৰ্থাৎ ইহঁতৰ আকাৰটো নিমিলে আৰু সেইকাৰণে এই দুটা সর্বসম নহয়, সর্বসম নহয়। এতিয়া চোৱা, যদি মই এই সৰু বৃত্তটো মই যদি এইফালে আগবঢ়াই দিওঁ, এতিয়া চোৱা, এই সৰু বৃত্তটো আমাৰ ডাঙৰ বৃত্তটোৰ মাজত সোমাই পৰিছে, হয়নে? সোমাই পৰিছে। এতিয়া সর্বসম চিত্ৰৰ ক্ষেত্ৰত কি হয়? দুয়ো যদি আমি
এটা আনটোৰ ওপৰত দি দিওঁ তেতিয়া কি হৈ যায় দুয়োটা মিলি যায় হয়নে কিন্তু এতিয়া কি হৈছে ইয়াত মিলি যোৱা নাই হয়নে অৰ্থাৎ ইহত সৰ্বসম নহয় এতিয়া এতিয়া যদি মই এই সৰু যিটো বৃত্ত মাজত সোমাই আছে এই সৰু বৃত্তটো মই যদি জুম কৰি দিওঁ চোৱা এনেকৈ যদি মই ডাঙৰ কৰি দিওঁ তেতিয়া চোৱা এটা সময়তেই ডাঙৰ বৃত্তটোৰ লগত মিলি পৰিছে হয়নে ডাঙৰ বৃত্তটোৰ লগত মিলি পৰিছে অৰ্থাৎ কি হৈছে যে আমাৰ বৃত্তটো সৰু আছিলে হয়নে সৰু বৃত্ত আছিলে কিন্তু যদি মই ইয়াক সমান আকাৰত চাৰিওফালে বহাই দিওঁ ই কি হৈ যায় ই ডাঙৰ বৃত্তটোৰ লগত মিলি পৰে এতিয়া আমি এনেকুৱা ধৰণৰ যিবিলাক চিত্ৰ পাম যিবিলাকত আকৃতিটো একে আৰু কোনোবা এটা যদি আমি জুম কৰি দিওঁ বা ডাঙৰ কৰি দিওঁ আনটোৰ লগত যদি মিলি পৰে এই তেনেকুৱা ধৰণৰ চিত্ৰবিলাকক কোৱা হয় সদৃশ চিত্ৰ এতিয়া মই সদৃশ চিত্ৰৰ বিষয়ে আৰু জানিবলৈ আৰু এটা উদাহৰণ ল'ম ধৰি ল'লোঁ মই এটা ত্ৰিভুজ ল'লোঁ এইটো ঠিক আছে আৰু মই আৰু এটা ত্ৰিভুজ ল'লোঁ এইটো হ'লনে এতিয়া চোৱা এই ত্ৰিভুজ দুটা চোৱা এইটো হৈছে আমাৰ ডাঙৰ ত্ৰিভুজ হয়নে আৰু এইটো হৈছে আমাৰ কি সৰু ত্ৰিভুজ হ'লনে এতিয়া চোৱা এই ত্ৰিভুজ দুটাৰ আকাৰ একে নহয় হয়নে কাৰণ এইটো ডাঙৰ এইটো সৰু হ'লনে কিন্তু সিহঁতৰ আকৃতিটো একে চোৱা এইটো ত্ৰিভুজ আৰু চোৱা প্ৰতিটো কোণ কিমান 60 ডিগ্ৰী হ'লনে 60 ডিগ্ৰী আৰু এই ত্ৰিভুজটোৰো প্ৰতিটো কোণ কি আমাৰ 60 ডিগ্ৰী হ'লনে অৰ্থাৎ সিহঁতৰ আকৃতিটো একে হয়নে আৰু এই ত্ৰিভুজটোৰো প্ৰতিটো বাহু কি সমান ঠিক তেনেকৈ এইটো ত্ৰিভুজৰো প্ৰতিটো বাহু সমান হ'লে কাৰণ আমি জানো ত্ৰিভুজ এটাৰ যদি প্ৰতিটো কোণ 60 ডিগ্ৰী হয় তেতিয়াহ'লে সিহঁতৰ তিনিওটা বাহুৱে সমান হয় অৰ্থাৎ ইয়াক আমি সমবাহু ত্ৰিভুজ বুলিও কওঁ হয়নে সমবাহু ত্ৰিভুজ বুলিও কওঁ অৰ্থাৎ এইটো এটা আমাৰ ডাঙৰ সমবাহু ত্ৰিভুজ আৰু এইটো এটা আমাৰ সৰু সমবাহু ত্ৰিভুজ হ'লে এতিয়া মই এই সমবাহু ত্ৰিভুজটো মই যদি এই ত্ৰিভুজটোৰ মাজলৈ পঠিয়াই দিওঁ তেতিয়া চোৱা এই ত্ৰিভুজটোৰ লগত এই ডাঙৰ ত্ৰিভুজটোৰ লগত আমাৰ এই সৰু ত্ৰিভুজটো কি হৈছে সোমাই পৰিছে হয়নে ডাঙৰ ত্ৰিভুজটোৰ মাজত আমাৰ এই সৰু ত্ৰিভুজটো সোমাই পৰিছে কিন্তু ইহঁত এটাৰ লগত আনটো মিলি যোৱা নাই হয়নে অৰ্থাৎ কি ইহঁত সৰ্বসম নহয় সৰ্বসম নহয় এতিয়া এতিয়া যদি মই এই সৰু ত্ৰিভুজটো মই জুম কৰি দিওঁ চোৱা জুম কৰি দিওঁ তেতিয়া কি হৈ গৈছে চোৱা ডাঙৰ ত্ৰিভুজটোৰ লগত সৰু ত্ৰিভুজটো মিলি গৈছে দেখিছানে অৰ্থাৎ এই চিত্ৰ দুটাও কি সদৃশ চিত্ৰ এতিয়া আমি বুজিছোঁ যে সদৃশ চিত্ৰত কি হয় যে সদৃশ চিত্ৰত আকাৰ একে নহ'বও পাৰে হয়নে কিন্তু আকৃতি একে হ'ব লাগিব আৰু আমি কি কৰিব পাৰোঁ সদৃশ চিত্ৰ এটাত যদি আমাৰ দুটা সদৃশ চিত্ৰ থাকে তেতিয়া আমি এটাক যদি জুম কৰি দিওঁ আনটোৰ লগত কি হয় মিলি যায় হয়নে এটাক আমি যদি জুম কৰি দিওঁ তেতিয়া কি হয় সেই সৰু চিত্ৰটো ডাঙৰ চিত্ৰটোৰ লগত মিলি পৰিব হ'লনে মিলি পৰিব ঠিক আছে এতিয়া ঠিক তেনেকৈ মই এখন এখন ডাঙৰ ফটো লৈছোঁ আৰু এখন এখন মই সৰু ফটো ল'লোঁ হ'লনে এতিয়া ইহঁত সৰ্বসম নহয় হয়নে আমি গম পালোঁ ইহঁত সৰ্বসম নহয় কিয় নহয় কাৰণ এটাৰ আকাৰটো ডাঙৰ এটাৰ আকাৰটো সৰু হয়নে চাইজটো সৰু কিন্তু ইহঁত চোৱা ইহঁত সদৃশ কিয় সদৃশ কাৰণ ইহঁতৰ আকৃতিটো একে চোৱা দুইটা ছবিৰে আকৃতিটো একে এতিয়া এইখন আমাৰ ডাঙৰ আকৃতি আৰু এখন আমাৰ সৰু আকৃতি হয়নে সৰু আকৃতি যেতিয়া মই এইখন মই জুম কৰি দিম তেতিয়া চোৱা এই দুইখন ছবিয়ে কি হৈ যাব আমাৰ সমান হৈ পৰিব অৰ্থাৎ এই ছবি দুখনো কি সদৃশ ছবি সদৃশ চিত্ৰ হ'লনে বুজি পাইছা যে সদৃশ চিত্ৰ হ'বলৈ আমাৰ কি হ'ব লাগে সদৃশ চিত্ৰ হ'বলৈ আমাৰ আকাৰটো একে নহ'লেও হয় কিন্তু আকৃতিটো একে হ'ব লাগিব বুজিছানে আকৃতিটো একে হ'ব লাগিব এতিয়া তোমালোকে কোৱা যে দুটা সৰ্বসম চিত্ৰ সদৃশ হয়নে নহয় হয়নে নহয় হয় মানে কিয় হয় চোৱা দুটা সৰ্বসম চিত্ৰ কি হয় এই দুইটা আমি ত্ৰিভুজ ল'লোঁ হ'লনে এতিয়া এই দুইটা ত্ৰিভুজৰ আকাৰটোও একে আকৃতিটোও একে হয়নে আৰু আমি জানো যে সদৃশ চিত্ৰ হ'বলৈ আকৃতিটো একে হ'ব লাগে হয়নে যিহেতু এইটো আৰু এইটো ত্ৰিভুজৰ আকৃতিটো একে গতিকে ইহঁত দুটা কি হয় ইহঁত দুটা সদৃশ চিত্ৰও হ'ব বুজি পাইছা অৰ্থাৎ চোৱা ইহঁত দুটা সৰ্বসম চিত্ৰও আৰু ইহঁত দুটা সদৃশ চিত্ৰও হ'ব হয়নে অৰ্থাৎ আমি ক'ব পাৰোঁ যে প্ৰতিটো সৰ্বসম চিত্ৰই সদৃশ চিত্ৰ হ'লনে প্ৰতিটো সৰ্বসম চিত্ৰই সদৃশ চিত্ৰ
কিন্তু প্রতিটো সদিশ চিত্র সর্বসম নহয়। কিয় নহয়? আমি লৈছিলো এটো ডাঙৰ ত্ৰিভুজটো আৰু আমি লৈছিলো এটো সৰু ত্ৰিভুজটো, হয়নে? ইহঁত দুটা সদিশ, কিন্তু ইহঁত সর্বসম হয় নেকি? নহয়, হয়নে? কাৰণ এটাৰ আকাৰ ডাঙৰ, এটাৰ আকাৰ সৰু। গতিকে প্রতিটো সদিশ চিত্র সর্বসম নহয়, কিন্তু প্রতিটো সর্বসম চিত্র সদিশ হয়। ঠিক আছে, এইখিনিলৈকে আমি বুজিলো, হলনে? সকলো বিষয়ৰ সম্পূৰ্ণ ভিডিঅ' আৰু প্ৰশ্ন উত্তৰ নোটছ আদি পাবৰ বাবে প্লে ষ্টোৰৰ পৰা এতিয়াই জ্ঞানপাণ্ডা এপটো ডাউনলোড কৰক।